দিসপুরলৈ যাত্ৰা। প্ৰায় এবছৰ ধৰি কাৰাবাস খাটি আছে তেওঁ। কাৰাগাৰৰ পৰা ভূটা ৰাজ্যক উদ্দেশ্যি মাত্ৰ তিনিখন চিঠি লিখি নিৰ্বাচনত জয়ী হ'বলৈ সক্ষম হৈছে। হয়, আজি আমি ক'ব বিচাৰিছোঁ কৃষক নেতা অখিল গগৈৰ কথা। ভাৰতবৰ্ষৰ দ্বিতীয় আৰু অসমৰ সৰ্বপ্ৰথম আৰু অসমৰ ৰাজনৈতিক ইতিহাসত প্ৰথম যিজন মানুহে কাৰাগাৰৰ বন্ধ কোঠালিত থাকি বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হৈ জয়ী হ'বলৈ সক্ষম হৈছে। ইতিহাসত লিপিবদ্ধ হৈ থাকিব অখিল গগৈৰ নাম। চাওঁ আহক আমাৰ বিগ নিউজ অসমৰ এই বিশেষ প্ৰতিবেদন। সকলোলৈকে নমস্কাৰ জনাইছোঁ। সকলোলৈকে সংগ্ৰামী অভিবাদন। জয় আই অসম। আৰু মই সকলোকে অনুৰোধ জনাইছোঁ, যিসকল দূৰত আছে তেখেতসকলো অলপ চাপি আহক, যাতে মিটিংখন আমি খুব সুন্দৰভাৱে শেষ কৰিব পাৰোঁ। যিসকল মানুহ দূৰে দূৰে আছে সকলোকে চাপি আহিবলৈ অনুৰোধ জনাইছোঁ। যিবিলাকে দলৰ ভিতৰত সোমাই আছে, কেম্পাছৰ ভিতৰত আছে, তেখেতসকলো আহি যাওক। কথাখিনি আগে ৰাইজ, মই বহুত দেৰি কৰিলোঁ আজি, তাৰ কাৰণে প্ৰথমতে ক্ষমা বিচাৰিছোঁ। আজি গোলাঘাট কোৰ্টত আচলতে মোৰ এটা কেছ আছিলে, বহু আগৰ পুৰণি কেছ, যিটো কেছত মোক গোলাঘাটত গ্ৰেপ্তাৰ কৰিছিলে। আজি কোৰ্টে মোক একুইটেলো দিলে, সেই কেছটোৰ পৰা অব্যাহতি দিলে, ক'লে যে আপোনাৰ বিৰুদ্ধে কোনো সাক্ষীৰ প্ৰমাণ নাই, মিছাকে এইটো আছিলে, গতিকে আজি একুইটেলো দিলে। মই সেইকাৰণে অহা দেৰি হ'ল, মই নহ'লে কোনো মিটিঙতে কেতিয়াও দেৰি নকৰোঁ, নহ'লে মই 11 বজাৰ পৰাই আপোনালোকৰ লগত থাকিলোহেঁতেন। মই ইমান দেৰি কৰাৰ কাৰণে, আপোনালোকক ইমান সময় ৰখোৱাৰ কাৰণে সকলোৰে ওচৰত মই ক্ষমা বিচাৰিছোঁ। আমাক মানুহ, আমাৰ অখিল দাক আমাক জেলৰ পৰা অতি সোনকালে মুক্তি দিব লাগে। আমাক অখিল দাক লাগে, যিকোনো বিনিময়ত আমি শিৱসাগৰ বাসীয়ে কৈছো, আমাক মাত্ৰ অখিল দাক লাগে, মাত্ৰ অখিল দাক।